হ্যালো সকলোকে, ৱেলকাম গাইজ মাই ইউটিউব চেনেল পুনমা শৰ্মা লৈছোঁ। মোৰ ইউটিউব চেনেল সকলৰ কাৰণে ভাবিছোঁ মানে অকণমান ব্লগ এটা বনাই দিওঁ, কাৰণ মানে আজি মাঘৰ বিহু, চবকে বহুত বহুত শুভেচ্ছা দিছিলোঁ নতুন বছৰ বুলি। আৰু লগতে মাঘৰ বিহুৰ পৰা লগতে নতুন বছৰ সকলোৱে ভালে ভালে যাওক। লগতে এতিয়া মানে আমি টাউনীয়া মানুহ, টাউনতে মানে অলপ মানে মাঘ বিহু খাইছোঁ, তেনেকৈ ক'তো মানে যোৱা নাই। আৰু লগতে গাঁৱত হোৱাত খুব ভালকৈ খাব পালোঁ নাই, এসোপা মানুহৰ মাজত মানে মিলা প্ৰীতিকে, আৰু তেনেকুৱা খাই খুব ভাল লাগে। আৰু তেনেকুৱা সেইটো পৰিৱেশো বেলেগ, কাৰণ এতিয়া আমাৰ টাউনত আকৌ তেনেকৈ মানে কি আৰু চবে লগে ভাগে নহয়, কিছুমান ক'ৰবাত বেলেগ বেলেগ খাইগৈ মানে ৰ'দত খাইগৈ। তো আমাৰ ঘৰতে যিমান পাওঁ খাইছোঁ আৰু ঘৰতে খাইছোঁ। লগতে এয়া আমাৰ মোৰ বৰমা ল'ৰাটো আছে, ভাইটি দুটা আছে, মানে তিনিটা ভাইটি আছে, আমি এইকেইটাই তিনিটা মিলি পুৰা মাংস খাইছোঁ আৰু। এয়া পুৰি আছোঁ মানে, এয়া সৰু সুৰা অকণমানকৈ বনালোঁ, দেখাই দিওঁ পাইছোঁ মাঘৰ বিহু উপলক্ষে। তো শুভেচ্ছা দিছিলোঁ সকলোকে। আৰু লগতে ঘৰতো কিবাকিবি আয়োজন হৈছে, কিবাকিবি পুৰি আছে ঘৰত। আৰু লগতে মানে গাঁৱৰ পৰিৱেশটো এটা কাৰণে ভাল লাগে যে গোটেইকাল মানুহে লগে ভাগে খায়, সেইটো কাৰণে খুবেই ভাল লাগে। আৰু তেনেকুৱা পৰিৱেশত খাবলৈ পাবলৈ বহুত ভাল লাগে। আৰু গোটেই ৰাইজে মাজত মানে ধৰক 100 জন 50 জন মানে চবে মিলি ভাগে, আৰু সেইটোতো গাঁৱততো বহুত ক'বলৈ গ'লে বহুত 7টা 6টা তেনেকুৱা খাই মানে আজৰি হৈ যায় মানুহ, ৰাতিটো নাখায়। কিন্তু আমাৰ টাউনবিলাকত ৰাতিহে মেইন খাওঁ, ধৰক 10টা 11টা তেনেকৈ বাজেগৈ আৰু তেনেকুৱাই। আৰু এইপিনে আমাৰ টাউনত তেনেকৈ জেগা চেগা নাই, মেজি চলাবও জেগা নাই। মেজি আগতে খুব জ্বলাওঁ, এতিয়া মানে অকণমান মানে দেখাইছিলোঁ আগপিনে দোকানখন হৈ গ'লগৈ, দোকানখন হৈ যোৱাৰ কাৰণে মানে অলপ মানে মেজি জ্বলাবলৈ কাৰণে দিগদাৰ হ'লগৈ। তথাপিতো আগতে মেজি খুব জ্বলাইছিলোঁ, এতিয়া মেজি জ্বলাবলৈও জেগা নাই। তো তাকে বনাই আছোঁ, হোৱা নাই, অলপ সময় লাগিব, ধেৰ আছে। আৰু গাহৰি আনিব লাগিছিলে, গাহৰি মই পাহৰি গ'লোঁ আনিবলৈ, কাৰণে ব্ৰইলাৰকে আনিছোঁ, গাহৰি খালোঁ বাৰু। তো এনে অলপ সৰু সুৰাকৈ বনালোঁ। এয়া ফাইনেলি আমাৰ একদম পুৰা মাংস হৈ গ'ল, আৰু এতিয়া খাওঁ। ক'বলৈ বহুত দেৰি হ'ল, তথাপিও মানে বনালোঁ যেনে তেনে হৈ। আৰু লগতে মোৰ চৰ্দি উঠি আছে, মানে তেনেকৈ বনালোঁ আৰু আজি ভোগালী বিহুৰ কাৰণে। লগতে বৰষুণ দিনো কৈছিলে, ভাগ্যবাল বৰষুণ দিলে, দুবাৰ তিনিবাৰমান টিপ টেপ টেপকৈ দি আছিলে, নিদিলে। তো এতিয়া খাই লওঁ, টেষ্টিকৈ বনালোঁ। তো আকৌ এগেইন ভোগালী বিহু চবকে বহুত বহুত শুভেচ্ছা আছিলোঁ। তো ঘৰতে হৈ আছে, খানা চানা হৈ গ'ল, মানে খানগৈ গৈ কিনে ইয়াৰ আগত খাই লওঁ। এইও খাই আছে, এই কিবা এটা কৈ দে, মজা মানিছে মজা। তো খাই লওঁ, তাৰপিছত ঘৰত গৈ ভাত চাত খাই এইটো মেজি চেজি জ্বলাম ভাবিছিলোঁ। মেজি চেজি জ্বলাবলৈ তেনেকৈ জেগাটো নাই। তো কিন্তু 12টাৰ পিছত আমাৰ মাৰ বাৰ্থডে আছে, তো মা বাৰ্থডে কেনেকৈ কি হয় দেখাম বাৰু, চাই থাকিব। তো কি আয়োজন হৈ আছে, মোৰ মানে আনি থৈছে কেক চেক, তাকে কেনেকুৱা কি হয় আয়োজন সকলে ভাত চাত খাই লওঁ, এইকেইটা খাই লওঁ। তাৰপিছত ভাত চাত খাই পিনি আমি লগত লগ পাই আছোঁ। এয়া টেষ্টি টেষ্টিকৈ একদম বনালোঁ, ধুনীয়া চুনীয়া দি পিঁয়াজ চিয়াজ দি একদম দেখিছে, একদম চালি আহিছে চালিয়া খাই চাই হৈ গ'ল। এতিয়া গৈ মাৰ কেক কাটোগৈ, 12টা বাজিলে, মানে আজি মাৰ জন্মদিন সৰুকৰা পিছদিনাখন। তো কেক কাটোগৈ, মাৰ চেলিব্ৰেট কৰোঁগৈ। এয়া আমাৰ মেজি, এনেকৈ জুই ফুৰিছোঁ বান্ধতে বহি, টেবুলক মাৰ বাৰ্থডে চেলিব্ৰেট কৰোঁগৈ। এতিয়া মাৰ কেক কাটিবলৈ ৰেডি হৈ গ'ল, আৰু এয়া পিহাইতে হৈছে মানে ৰাতি মাৰ জন্মদিন শুভেচ্ছা দিবলৈ। লগতে আৰু যথেষ্ট মানুহখিনি আছে, কেক কাটি মাৰোঁ অলপ পিছতে, তাৰপিছত মানে কিবা কিবি খাম, চাহ তাহ লগাই কিবা হ'ব। আৰু কৰা ৰাতি মানে পিছদিনাখন মাৰ জন্মদিন পৰে, আমি চবে সাৰ পাই থাকোঁ, মানুহ থাকে যথেষ্ট। এয়া হৈ গ'ল। এতিয়া পাপাই মানে মাক গিফ্ট দিছে, কি গিফ্ট দিছে বাৰু নাজানো, মই বৰ্তমান মাক গিফ্ট আনিবলৈ পাহৰি গ'লোঁ। কিন্তু মাক গিফ্টটো মোককে মোবাইলৰ ৰিচাৰ্জ বঢ়াই দিলে হ'ব, সেইটোৱে মাক গিফ্ট হ'ব চবতকে। উঠা মানুহটো পৰা উঠি ঠাণ্ডা
এতিয়া মই গিফট খুলিছে গিফট কোনে কোনে পাপাই দিছে আৰু পেহিয়াতেও দিছে আমাৰ মোমানজনীও দিছে কি কি দিছে চাওঁ ইয়াৰ এটা কাপ ওলাইছে ফটো প্ৰিণ্টেড কাপোৰ কাপ কৈছে প্ৰিণ্ট কাপ ফটো চাৰিটামান দহটামান দি দিব পাৰিছে তেনেকুৱা ফটো কাপ দিছে পাপাই পাপাই দিছে চাগেতো হয় পাপাই দিছে তাৰপিছত বাকীকেইটা গিফ্ট খুলিলে গম পাম কেনেকুৱা কি আছে গিফ্ট দিছে এতিয়া নেক্সটটো পেহী এটাই গিফ্টটো দিছিলে নৰ্মেল কাপ এটা দিছে চাহা খাবলৈ কাৰণে সুবিধা হ'ব আৰু এতিয়া থাৰ্ড গিফ্টটো কি দিছে দেখাতে কিতাপ লাগিছে এইটো মোমানজনীয়ে কিতাপ দিছে মাক আৰু শাহুবুৰীক তো মায়ে কিতাপ চিতাপ পঢ়ি খুব ভাল পায় এইটো পঢ়িব পাৰিব কি কিতাপ দিছে নামটো বাৰু নামটো মই ধৰিব পৰা নাই বাৰু নামটো দেখাই দিছোঁ যদি ধৰিব পৰা চাই ল'ব তো মায়ে উপন্যাস সুপন্যাস পঢ়ি খুব ভাল পায় তো এয়াই বাৰ্থডে গিফ্ট এই মাৰ কেক চেক কাটি হৈ গ'ল মানে উৰুকাৰ পিছদিনাখন ৰাতি 12 বজাত মানে মাৰ জন্মদিন হয় প্ৰত্যেকবাৰে তো এয়া কেক চেক খাই মানে এতিয়া আজৰি চাজৰি লৈ মানে ৰেচেচ কৰি শুওঁগৈ মানে কি আমাৰ টাউনত নিয়ম তেনেকৈ হুলস্থুল নহয় বা গাঁৱত যেনেকৈ ভেলাঘৰ আছে মামুক তামুক তেনেকৈ এক্সট্ৰা এটা তো আমাৰ তেনেকৈ টাউনত তেনেকৈ নহয় অলপ দেৰি থাকিম এটামানত মানে তেনেকুৱালৈকে আৰু অলপ পিছত শুমগৈ আৰু ঠাণ্ডাও পৰিছে বৰষুণ দিছিলে অলপ আগত লগতে ভাল লাগিলে আৰু মাও গিফ্টটো আহিছে বহুতখিনি দেখিছে তো সৌহাকে গিফ্টটো দিলে আৰু এয়াই তেনেকৈ গ'ল আৰু আজি দিনটো আৰু ভোগালী বিহু তেনেকৈ একদম ভাল ভাল ভালেই লাগিলে আৰু ভোগালী বিহু তেনেকৈ যায় আৰু প্ৰত্যেক বছৰে আৰু টাউনত কেইবাৰ ইবছৰ যদি গাঁৱলৈ যাব পাৰোঁ কিন্তু গাঁৱলৈ যাবলৈ কি হয় ঘৰখন এৰিও যাবলৈ মন নাযায় কাৰণ প্ৰথম যিয়ে হওক মানে ভোগালী বিহু ঘৰতে খাবলৈ মন যায় তথাপি মানচন নহ'লেও সেয়াই সৰু সুৰা পৰিয়ালকেইটা ঘৰৰ ফেমিলিকেইটাই তেনেকৈ লৈ খালোঁ মাৰ বাৰ্থডে পাতিলোঁ আয়োজন কৰিলোঁ অকণমান সৰুকৈ তো ইয়াতে ব্লগটো সামৰিছোঁ এনেই সৰু সুৰাকৈ ব্লগটো বনালোঁ ভোগালী বিহু বুলিয়ে তো ভাল ভাল ভিডিঅ' বনিব চেষ্টা কৰিম তো ইয়াতে সামৰিছোঁ পুনৰ আহিম নতুন ভিডিঅ'লৈ আপোনাৰ সকলোৰ আগত তো মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইব কৰি ল'ব লাইক কৰিব কমেণ্ট কৰিব তো বাই বাই পুনৰ লগ পাম